welcome back to my YouTube channel Century Garden Dibrugarh. Today I have something truly special for you all. The most stunning and rarest pothos varieties, the emerald pothos. So stay tuned as I take you through its unique features, care tips and why this beauty deserves a spot in your plant collection. So let's get started. So friends, চাওক এইজোপাই হ'ল সেই ৰেৰেষ্ট বুলি যে কৈ আছো মই ইন্ট্ৰোডাকশ্যনত ৰেৰ এটা ভেৰাইটি হয় পোথোছ ভেৰাইটি পোথোছ বুলি ক'লেতো জানেই মানি প্লান্টৰ এটা ভেৰাইটি হয় চাওক লিভছ বিলাকত এনেকে দুটা শেডত আহে আপোনালোকক দেখুৱাই দিছো মই চেণ্টাৰত ডাৰ্ক গ্ৰীণ কালাৰ আৰু আউটাৰ যিটো চেণ্টাৰ হয় সেইটো ডাৰ্ক গ্ৰীণ আৰু আউটাৰ এইখিনি সাইডৰ খিনি হ'ল আউটাৰ এৰিয়াটো হ'ল লাইট গ্ৰীণ মই আপোনালোকক আৰু এটা কম ভিডিওটোৰ শেষত কম সো এতিয়া মই ইয়াৰ কেয়াৰ টিপস এইবিলাক কৈ দিও এজোপা বিৰাটে এট্ৰাক্টিভ প্লান্ট হয় মানি প্লান্টৰে এটা ভেৰাইটি খুব ৰেয়াৰ বুলিয়ে কম যিহেতু মই এজোপা একদম বিচাৰি আনিছো ইন দ্য সেন্স মানে মই এজোপা গিফ্ট পাইছিলো তো তেনেকে মই বহুতখিনি প্ৰপগেট কৰিব পাৰিলো বা এগৰাকীৰ পৰা মই পাইছিলো চাওক কিমানে ধুনীয়া হয়নে পটটো হেভি মই থৈ লওঁ বাকিখিনি কথা মই কৈ আছো এইজোপা যিহেতু এটা পোথোছ ভেৰাইটি হয় বহুত লো মেইনটেনেন্স লেছ কেয়াৰিং প্লান্ট হয় আপোনালোকে ইমান চিন্তা কৰিব নালাগে যিসকলৰ আছে তাহাঁতিতো জানিছেই তাৰ কেয়াৰ টিপছবোৰ কেনেকুৱা কি সো এইজোপা একদম আপোনালোকে ইনডাইৰেক্ট লাইট এৰিয়াত ৰাখিব ডাইৰেক্ট সান এক্সপ'জ কৰি নাৰাখিব নহলে লিভছবোৰত বাৰ্ন হ'ব আৰু যদি বাৰ্ন হয় তেনেহলে লিভছবোৰ পুৰা জলদি মানে ব্ৰাউন কালাৰত আহিব আৰু আপোনাৰ মানে পাতবোৰ নিজে হৰি যাব সো মই এডভাইস কৰিম এটা সেমি শেডেড এৰিয়াত ৰাখিব আৰু ইনডোৰত ৰাখা সকলেতো জানেই আৰু বাকি তেনেকে যিসকলে আউটডোৰত ৰাখিছে মই তাহাঁতক এডভাইস কৰিম ব্ৰাইট ইনডাইৰেক্ট লাইট নহলে সেমি শেডেড এৰিয়াত ৰাখিব আৰু ইনডোৰছৰ কাৰণে যদি যিসকলে ৰাখিছে তেনেহলে উইন্ডো কাষত ৰাখিব তেতিয়া ইয়াৰ সাৰ্ভাইভেল ৰিস্ক বাঢ়ি যায় আৰু ওয়াটাৰিংটো হৈছে আপোনালোকে এইজোপা প্লান্ট ইমান চাই থাকিব নালাগে 2-3 ডেজৰ পিছত ওয়াটাৰ কৰিলেও হয় যিহেতু মানি প্লান্টৰ ভেৰাইটি পোথোজে ইমান পানী নালাগে পোথোজক সো আপোনালোকে এইজোপা বেছি পানী নিদিব নহলে ৰুট ৰট হ'ব খুব ইজিলি ৰুট ৰট হয় এইজোপা গছ আৰু সয়লৰ কথা আহিলে আপোনালোকে পিট মছ নহলে স্পেগনাম মছ তেনেকুৱাটো আপোনালোকে এইজোপা গছ লগাব পাৰে নহলে যদি নৰ্মেল সয়লত দিব খুজিছে দেন গাৰ্ডেন সয়েল কম্পোষ্ট এইবিলাকতো আপোনালোকে দিব পাৰে আৰু যেহেতু এইজোপা ট্ৰেলিং প্লান্ট হয় হেংগিং প্লান্টৰত আপোনালোকে দিব তেতিয়া খুব বেছি বুশি হৈ যাব আৰু দেখাটো ভাল লাগে তেনেকে কিন্তু মই এইজোপা তেনেকে মোৰ এইজোপা মানে একচুয়ালি সেলিংৰ কাৰণে নহয় মোৰ নিজৰে প্লান্ট হয় সেলিংৰ খিনি আছে সেলিংৰবোৰ কিছুমান দীঘলো হৈছে কিছুমান ছুটিও হৈছে এইজোপা যেহেতু মানে বহুত বেছি মানে দীঘল লেংলেঙিয়া হৈ গৈছিলে সেইকাৰণে মই প্ৰুনিং কৰিলো প্ৰুনিং কৰাৰ কাৰণে আজি এইটো এনেকুৱা এটা সাইজ আপোনালোকে দেখা পাইছে বিৰাটে মৰম লাগে এইজোপা এটা আহিলে বহুতে হুদে মানুহবোৰে আপোনালোকে মানে এটা ভাবিব এজোপা হসাকে বহুত কিউট লগা হৈছে এতিয়া এইদিন দেখিব মানে বহুত দীঘল হৈ গৈছিলে এতিয়া কিছুমান মানুহে আহিলে এইজোপা কথা হুদে আপোনালোকে এইজোপা মোক দিব নেকি বুলি মাকো হুদে মোকো হুদে তেতিয়া মই কওঁ নাই এইজোপা মোৰ মানে খুবেই ফেভৰেট সিগনেচাৰ প্লান্ট বুলিয়ে কম আৰু মানে সিগনেচাৰ পট প্লাস সিগনেচাৰ প্লান্ট বুলিয়ে কম মই বেলেগ ভিডিওজতো এইজোপা গছ খুব ইউজ কৰো তেনেকে মোৰ আৰু কেইটামান এপল পটত আছে এটো সিৰামিক প্লান্টাৰ নহয় জাস্ট প্লাষ্টিক হয় আপোনালোকৰ এনেকুৱা বহুত কালাৰ্ছত পায় আপোনালোকে দেখিছে চাগে চাওক সো এইজোপা মানে খুব বেছি লেংলেঙিয়া হৈ গৈছিলে তেনেকে লেংলেঙিয়া হোৱাৰ কাৰণে মই কাটি দিলো মানে বেছি লেগি ষ্টেম হলে দেখিব ভাল নালাগে আৰু গ্ৰোথটো ভাল নহয় একদম সেইকাৰণে মই কাটি মেলি এতিয়া এইটো সাইজ আপোনাৰ 2 মান্থস মানত এইটো সাইজ হৈ গৈছে মানে ধুনিয়া ঠিক আছে আৰু এইজোপা প্লান্ট মানে একদম হাৰ্ডি প্লান্ট হয় হাৰ্ডি মানে আপোনালোকে গম পাব একদম লো মেইনটেনেন্স যেহেতু মই কৈছো হাৰ্ডি ইন দা সেন্স মানে আপোনালোকে বেছি পানীও দিব নালাগে ধৰক কবাত ফুৰি আহিলে তেতিয়া এইজোপা গছ মানে ধুনিয়াকে সাৰ্ভাইভ হয় বেছি পানী নালাগে বেছি কেয়াৰ নালাগে সো অকল মেইনটেইন কৰিব যে অলপ প্ৰুনিং কৰিলে বুশি হয় আৰু লেগি ষ্টেমছ হলে মানে গম পাব ইয়াৰ কাটিং কৰিলে ইয়াৰ শেপটো মানে আপোনালোকে পাই যাব আৰু পেষ্টৰ কথা ইমান বেছি নাহে দে এইজোপা গছ আপোনালোকে মিলিবাগ স্পাইডাৰ মাইটস নহলে এফিডস এইকেইটা হ'ব পাৰে যদি আপোনালোকে দেখিছে যে তেনেকুৱা কিছুমান পেষ্ট প্ৰবলেম হৈছে তেতিয়া আপোনালোকে জাস্ট নিম অইল স্প্ৰে কৰিব হিমানে আৰু ইয়াৰ গ্ৰোইং সিজনটো হৈছে স্প্ৰিং এতিয়া স্প্ৰিং আৰু সামাৰ হেতু টাইমতে আপোনালোকে কাটিব যদি প্ৰপগেট কৰিব বিচাৰিছে আৰু প্ৰপগেশন প্ৰসেসটো হৈছে আপোনালোকৰ ষ্টেম কাটিংৰ পৰাই হয় আপোনালোকে পানীটো দিব পাৰে ৰুটছ আহিলে আপোনালোকে সয়লত ট্ৰান্সফাৰ কৰিব
তেনেকৈ আপোনালোকে প্ৰপগেট কৰিব পাৰিব। বাকী ইমান তেনেকুৱা কোনো হেৰি নাই, কিন্তু মই জাষ্ট এইকাৰণে ভিডিঅ'টো আনিছোঁ বিকজ যিবিলাক চেলিঙৰ কাৰণে আছে সেইকেইটা মানে আপোনালোকক মই কেতিয়াবা দেখুৱাম বাৰু, শ্বৰ্টছ মই তেনেকৈ দিম। কিন্তু এইজোপা চেলিঙৰ নহয়, জাষ্ট মোৰ নিজৰে প্লান্ট হয়, জাষ্ট এজ এ ছিগনেচাৰ প্লান্ট, ছিগনেচাৰ পট বুলিতো কৈছোঁ, চব ভিডিঅ'জতে মই ইউজ কৰোঁ তেনেকৈ। চ' বাকী তেনেকুৱা কোনো হেৰি নাই ইয়াৰ, মানে ধৰক যিবোৰ বিগিনাৰ্ছ হয়, বিগিনাৰ্ছেতো ধৰক মই যেনেকৈ আগতে যেতিয়া মোৰ প্লান্ট জাৰ্ণিটোত মই পথৌজৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ, চ' যিসকলে আহি মানে চাব বিচাৰিছে, আমাৰ নাৰ্চাৰীত এইজোপা গছ এভেইলেবল আছে, আপোনালোকে আহি চাব পাৰে, কিনিব পাৰে। বাকী আৰু কিবা যদি কুৱেৰিজ থাকে মোক কমেণ্টত সুধিব, মই ৰিপ্লাই কৰিব চাম। মই আৰু এটা কথা ক'ম বুলি কৈছিলোঁ, এইজোপা প্লান্টে আপোনাৰ ৰ'ব মই কৈ লওঁ, এইজোপা কিন্তু আপোনালোকে এনেকুৱা গৰমতো এইজোপা প্লান্ট ছাৰ্ভাইভ হয় দেই। ছাৰ্ভাইভ মানে আপোনাৰ মডাৰেট টু হাই হিউমিডিটিটো এইজোপা প্লান্ট ছাৰ্ভাইভ হয়। চ' ইমান তাৰ টেনশ্যন নাই, কিন্তু মই প্লিজ ৰিকুৱেষ্ট কৰিম আপোনালোকে অভাৰ ৱাটাৰ নকৰিব। অভাৰ ৱাটাৰ কৰিলে পথৌজ খুব ইজিলি মৰি যায়, খুব ইজিলি ৰুট ৰট হয়। চ' সেইটোৱে মই এডভাইচ কৰিম। আৰু বাকী তেনেকৈ টেনশ্যনৰ কথা নহয়, প্ৰপগেশ্যন ক'লোঁ আৰু ইয়াত পেষ্ট প্ৰব্লেমটোৰ কথা ক'লোঁ। মোৰ প্লান্টছত বাৰু হোৱা নাই, মানে স্পেচিয়েলি পথৌজত মই আজিলৈকে যিকোনো পেষ্ট অহা মই দেখা নাই। আৰু ফাৰ্টিলাইজ কৰিব আপোনালোকে গ্ৰ'য়িং ছিজনত, গ্ৰ'য়িং ছিজনটো মই কৈছোঁৱে স্প্ৰিং এণ্ড ছামাৰ, তেতিয়া ফাৰ্টিলাইজ কৰিব। আৰু আপোনালোকে উইণ্টাৰত বেছি পানী নিদিব, ইয়াত গ্ৰ'থটো ষ্টপ হয়, মানে ৰৈ যায় উইণ্টাৰত, ঠিক আছে। আৰু যেতিয়া গ্ৰ'থটো ষ্টপ হয় ফাৰ্টিলাইজ কৰিতো লাভেই নাই। চ' আপোনালোকে স্প্ৰিং বা ছামাৰ অহালৈকে ৱেইট কৰিব, তেতিয়া আপোনালোকে প্ৰপগেট কৰিব। য়েছ, মই এইটো কথা ক'ব লৈছিলোঁ, যিহেতু এইজোপা এমেৰেল্ড পথৌজ হয়, ইয়াৰ শ্বেডটো হৈছে চেণ্টাৰ এৰিয়াটো ডাৰ্ক গ্ৰীণ কালাৰ, আৰু আউটাৰ এৰিয়াটো হৈছে লাইট গ্ৰীণ কালাৰ। চ' এইজোপা হ'ল আপোনাৰ এমেৰেল্ড পথৌজ। ঠিক তেনেকৈ গ্ল'বেল গ্ৰীণ পথৌজ বুলি এটা আছে, সেইটো ভেৰাইটি বাৰু মোৰ ওচৰত নাই। সেইটোত কি হয়, জাষ্ট দ্য অপজিট। ইয়াত যেনেকৈ চেণ্টাৰ এৰিয়াটো ডাৰ্ক গ্ৰীণ, আউটাৰ মানে ছাইডৰ এৰিয়াটো, আউটাৰ এৰিয়াটো আপোনাৰ লাইট গ্ৰীণ। তাত গ্ল'বেল গ্ৰীণ পথৌজত কি হয়, চেণ্টাৰ এৰিয়াটো লাইট গ্ৰীণ হয় আৰু আউটাৰ যিটো বাহিৰা ছাইডৰ এৰিয়া সেইটো ডাৰ্ক গ্ৰীণ হয়, জাষ্ট দ্য অপজিট, ঠিক আছে। চ' আপোনালোকে যদি তেনেকৈ ক'ৰবাত পাৰ্চেজ কৰিব যায় বেলেগ নাৰ্চাৰীত, সেইটো আপোনালোকে চাই ল'ব, যিহেতু এমেৰেল্ড পথৌজ নে গ্ল'বেল গ্ৰীণ। মই ময়ো নাজানিছিলোঁ, মই কনফিউজ আছিলোঁ। চ' মই এবাৰ তেনেকৈ মানে ইনষ্টাগ্ৰামত মই পষ্ট কৰিছিলোঁ লাইক 4 years ago, তেনেকৈ মই নাজানিছিলোঁ, জাষ্ট মই এনেই লিখি দিছিলোঁ। তেতিয়া লেডি এগৰাকী, তেখেত ফৰেনাৰ হয়, কোন কাণ্ট্ৰি মই নাজানো, তেখেতক মানে মই জাষ্ট দেখিছিলোঁ পথৌজৰ তেখেত ফেমাছ মানে, তো মই টেগ কৰিছিলোঁ, তেখেতে মোক তেতিয়া সেইটো ভুলটো মানে কাৰেক্ট কৰি দিলে, ঠিক আছে। মই তেতিয়া ষ্টাডি কৰিলোঁ, দেন মই থেংকছ বুলি কৈছোঁ আৰু, বিকজ ময়ো গম পোৱা নাছিলোঁ, জাষ্ট মই লিখিছিলোঁ মানে একদম জাষ্ট বিগিনাৰ, মানে একদম বহুত আগতে, মানে 4 years মান হ'ব, 4-5 years মান হ'ব, তেনেকৈ জাষ্ট মই মানে মেনশ্যন কৰিছিলোঁ, মানে পথৌজৰ স্পেচিয়েলিষ্ট আৰু তেখেত। চ' মই তেনেকৈ দিয়াত মানে তেখেতে মোক কাৰেক্ট কৰি দিলে। তাৰপিছতে মই গম পাইছোঁ এইটো অলপ কনফিউজন হয়। তেনেকৈ আপোনালোকে গুগলতে চাৰ্চ কৰিব, ইয়াৰ ডিফাৰেঞ্চটো নিজে বুজি উঠিব। চ' মোৰ এইজোপা হ'ল এমেৰেল্ড পথৌজ, আৰু মই পালে গ্ল'বেল গ্ৰীণো কিনিম যদি মই ক'ৰবাত পাওঁ, যিহেতু মই ডিব্ৰুগড় তেনেকৈ মই দেখা নাই, বেলেগত যদি পাওঁ মই ডেফিনেটলি আনিম। কিন্তু এইটো ভেৰাইটি এমেৰেল্ড পথৌজ আমাৰ নাৰ্চাৰীত এভেইলেবল আছে, আপোনালোকে আহি চাব পাৰে। একদমেই মানে ল' মেইনটেনেঞ্চ প্লান্ট হয়। ভাবিছে চাগে বহুতে যে পথৌজৰ এইটো এটা, বহুতে নাজানিব পাৰে দেই, তো এইটো প্লান্ট চাগে মই দেখা নাই, মই পোৱা নাই বুলি বহুতে তেনেকৈ ভাবিব এতিয়া, কিন্তু তেনেকুৱা কোনো নহয়। আহিব, চাব, আৰু কোনোবা বেলেগত যদি বেলেগৰ পৰা যদি কোনোবাই কালেক্ট কৰিছে, পাৰ্চেজ কৰিছে, কিমান দিন হ'ল, কেনেকুৱা হ'ল মোক জনাব। আৰু কিবা কুৱেৰিজ থাকিলে মোক সুধিব, ডেফিনেটলি মই এনচাৰ কৰিম। চ' এয়াই আছিলে একদম এটা ল' মেইনটেনেঞ্চ লেছ কেয়াৰিং প্লান্ট। চাওক কিমান কিউট। আজি মানে মই এই ভিডিঅ'টো এইকাৰণে বনাইছোঁ, বিকজ এইজোপা প্লান্ট আকৌ যেতিয়া মানে লেগি হৈ যাব, যেতিয়া লেংলিঙীয়া হৈ যাব, দীঘল হৈ গ'লে মই ইমান ভাল নাপাওঁ। যদিও ট্ৰেইলিং প্লান্টছ তেনেকৈ বহুতে মানে দীঘলকৈ ভাল পায়, আছে বাৰু সেইটো চাইজতো আছে, কিন্তু মই এইটো চাইজত এনেকৈ বুচি কৰি ৰাখি ভাল পাওঁ। চ' এয়াই। So here's Upasna signing out. Please don't forget to like, share, comment and subscribe to my channel. Your love and support means the world to me. See you in my next video. Until then, bye bye, take care and happy gardening.